মন কি বাত হল জনগণৰ কথা, সংগ্ৰামৰ কিছু ঘটনা, কাহিনী কিছু সফলতাৰ, অকথিত ঐতিহ্যৰ আশা, নতুন ভাৰতৰ মাহৰ শেষৰটো দেওবাৰলৈ অধীৰ অপেক্ষা। মালয়াচলৰ আচলৰ পৰা বিন্ধ্যাচলৰ চোতাললৈ, ব্ৰহ্মপুত্ৰৰ ঘাটৰ পৰা হিমালয়ৰ শিখৰলৈ হয় মন কি বাত প্ৰধানমন্ত্ৰীৰ সৈতে। তেনেহলে শুনিব এই মাহৰ 30 জানুৱাৰী দেওবাৰে পুৱা 11:30 বজাত মন কি বাত আকাশবাণী আৰু দূৰদৰ্শনৰ সকলো চেনেলতে। আপুনিও মাননীয় প্ৰধানমন্ত্ৰীৰ মন কি বাতৰ অংশীদাৰ হ'ব পাৰে। ইয়াৰ বাবে আপুনি আপোনাৰ পৰামৰ্শ পোষ্ট বক্স নম্বৰ 111 আকাশবাণী দিল্লীলৈ পঠিয়াব পাৰে, নতুবা নমো এপ অথবা মাই গভৰ অপেন ফৰামত পোষ্ট কৰিব পাৰে। তেনেহলে মনত ৰাখিব দেওবাৰ 30 জানুৱাৰী পুৱা 11:30 বজাত মন কি বাত।